students, pura satra satri di bhorti. Tumi holi kori asa? Happy holi. Hey guys, welcome to Manzber Blogs. Unam Lokman. Bro. খুল্লো 17 দিন মান পিছত মই ইউটিউবত ভিডিও দি আছো কারণ মোৰ মানে এক্সাম চলি আছিল এইকেইদিন কলেজত সো হে কারণে ভিডিও আপলোড দিয়া নাছিল আৰু ভিডিও বনাব টাইম পোৱা নাছিল আৰু এতিয়া ফাইনালি কলেজৰ এক্সাম শেষ হৈ গল আৰু কলেজত কলেজ উইক চলি আছে আৰু আছে কালচাৰেল ৰেলি তো আজি এই কালচাৰেল ৰেলিটো মই দেখাব আপোনালোকক চেষ্টা কৰিম তো বলক আৰু এনেকে আমি আহি পালো আমাৰ কলেজ দিশপুৰ কলেজ আৰু প্ৰথমতে মই ড্ৰেছটো চেঞ্জ কৰি লওঁ আৰু ফাইনালি পুৰা ৰেডি এতিয়া তো এতিয়া আমি ইয়াতে ৰখি আছো বৰ্তমান আৰু আমাৰ ৰেলিটো ষ্টাৰ্ট হ'বই আৰু মোৰ আগত আছে বিহু আৰু আমি ইয়াতে এতিয়া ঈদত আছো মই ঈদত পাৰফৰ্মেঞ্চ কৰি আছো আৰু মোৰ পিছত আছে গণেশ চতুৰ্থী আৰু এনেকে মানে আছে আৰু পিছলৈকে বহুত তো দেখাই যাম আপোনালোকক তো আৰম্ভণিয়ে আগত থকা গেটটোৰ পৰাই কৰোঁ তুমি হলি কৰি আছা হেপি হলি আৰু পিছত এইটো বিহু ইহঁতে বিহু কৰি আছে বিহু আৰু ইফালে ঈদ এইটো আমাৰে হয় আৰু এইটো গণেশ চতুৰ্থী মানে গণেশ চতুৰ্থী ইহঁতে কৰি আছে এইটো শুভ দুৰ্গা পূজা হেপি দুৰ্গা পূজা এইটো দুৰ্গা পূজা ইপিনে এইটো দিৱালী একাউণ্ট ডিপাৰ্টমেণ্টৰ হয় চব এইটো দিৱালী এইটো মেৰি খ্ৰীষ্টমাছ ইপিনে খ্ৰীষ্টমাছ চলি আছে আৰু ইপিনে এইটো বেলেগ শাখা হয় পুৰা পিছলৈকে গৈছে আৰু বহুত ডাঙৰ লাইন সেইকাৰণে ইমান কি ষ্টুডেণ্ট আছে মই এবাৰ ওপৰৰ পৰা দেখাই দিছোঁ আপোনালোকক আৰু চাওক ওপৰৰ পৰা ইয়াৰে পৰা আৰম্ভ কৰি একদম সেই তাৰলৈকে গোটেই ষ্টুডেণ্টছ পুৰা ছাত্ৰ ছাত্ৰী ভৰ্তি ইফালেও ছাত্ৰ ছাত্ৰী সিফালেও ছাত্ৰ ছাত্ৰী পুৰা ভৰ্তি হৈ আছে আৰু ইফালে জি এছ এ তেখেতৰ স্পীচ দি আছে আৰু কাষত আছে মাননীয় প্ৰিন্সিপাল ছাৰ আৰু টিচাৰসকল আৰু তাৰপিছতে আমাৰ কালচাৰেল ৰেলিটো যোনে জাজ কৰিব তেখেতে এটা বহুত ধুনীয়া স্পীচ দিলে আৰু ইফালে মই লগ পালোঁ আমাৰ তো এনেকেই চবে ৰেলি ষ্টাৰ্ট হোৱাৰ অপেক্ষা কৰি আছে আৰু মই আপোনালোকক দেখাই দিছোঁ যে ইয়াতে অসমীয়া বিভাগে অসমৰ যি যি বিভিন্ন সংস্কৃতি আছে সেই বেলেগ বেলেগ বিভিন্ন সংস্কৃতি ইয়াতে দেখুওৱা হৈছে তুমি কি হৈছা আচ্ছা আমাৰ ৰেলি এতিয়া ষ্টাৰ্ট হৈ গ'ল আৰু গৈ আছোঁ আমি ইফালে যাওক পুৰা নিউজ চেনেল আহি গৈছে আৰু ৰাস্তাৰ মানুহবিলাকে গোটেই আমাকে ঘূৰি ঘূৰি চাই আছে আৰু মানে আজি ৱেডাৰটো মানে ঠিকেই আছে ইমান ৰ'দ নাই ষ্টিল মানে হিউমিডিটি বহুত মানে বহুত গৰম লাগি আছে বাট ইটছ অ'কে পানী খাই লওঁ এতিয়া থেংক ইউ এনেকেই চবে ওলাই আহিছে ৰেলীৰ কাৰণে আৰু জোৰলৈকে দেখা পাব গোটেই ষ্টুডেণ্টছে দেখা পাব এনেকেই পাৰফৰ্ম কৰি কৰি আমাৰ ষ্টুডেণ্টছবিলাক ৰেলি কৰি আছে আৰু ইফালে আমাৰ জি এছৰ লগতে বাকী ইউনিয়ন মেম্বাৰ্ছ আৰু এন চি চি মেম্বাৰ্ছৰ লগতে টিচাৰ্ছসকলে ৰেলিটো মেনেজ কৰি আছে ট্ৰেফিক কণ্ট্ৰল কৰি আছে আৰু বহুতো যাতে আমাৰ ৰেলিটো স্মুথলি ছাকচেছফুল হৈ যায় আৰু এটা মেনেজমেণ্ট টীম নথকাকৈ এনেকুৱা এটা ৰেলি বা এটা ডাঙৰ প্ৰগ্ৰাম কেতিয়াও ছাকচেছ নহয় কাৰণ ইয়াতে ষ্টুডেণ্টছৰ ছেফটিৰ কথা আছে মানুহৰ ট্ৰেফিকৰ কথা আছে আৰু বহুতো কথা আছে কাৰণ ইয়াতে ষ্টুডেণ্টছবোৰ দেখাই থাকিলেও মানে সেকে নহয় ইমানেই ষ্টুডেণ্টছ হৈছে আৰু ইমানখিনি মেনেজ কৰাৰ কাৰণে মেনেজমেণ্ট টীমটোক বিশেষ ধন্যবাদ জনাইছোঁ আমাৰ এই ৰেলিটো স্কুলৰ ইপিনেদি যাই পিনে আগত এই হেৰি এইটো গণেশ মন্দিৰ আছে যে কাইলৈ পাৰে গণেশ মন্দিৰটো ইফালেদি যাই কিনে এনেকৈ ঘূৰি আহিম আমি আৰু মোৰ লগত আছে আনিশা ফেজু মুস্কান আফ্ৰিন আৰু ইয়াছিফ আৰু চাওক কিন্তু গাড়ী আহি আছে আৰু আমাক গাড়ীত যেন কুন্দা লাগি নাযায় মানে ট্ৰেফিকৰ পৰা বচাবৰ কাৰণে এনেকৈ এন চি চি মেম্বাৰো আছে ইয়াতে ছেভ কৰি আছে আৰু এতিয়া আমি পাই গ'লো গণেশ মন্দিৰ আৰু এতিয়া আমি টাৰ্ণিং ল'ম ইয়াতে আৰু গাড়ী চাওক না কিমান ভিৰ হৈ আছে ইয়াতে আপোনালোকে চাগে ভাবি আছে এইটো কি কালচাৰেল ৰেলি এইটো দেখোন স্কুলত হোৱা ফেঞ্চি ড্ৰেছ কম্পিটিশ্যনৰ নিচিনাই হয় দেখিবলৈ এইটো ফেঞ্চি ড্ৰেছ কম্পিটিশ্যনৰ নিচিনাই কিন্তু ইয়াতে কালচাৰেল ৰেলি আৰু ফেঞ্চি ড্ৰেছ কম্পিটিশ্যনৰ মাজত পাৰ্থক্য আছে আৰু সেইটো হ'ল যে কালচাৰেল ৰেলিত আমাৰ ভাৰতৰ বিভিন্ন জাগাৰ বা বিভিন্ন ৰাজ্যৰ বেলেগ বেলেগ সংস্কৃতি দেখুওৱা হয় আৰু বেলেগ বেলেগ সাজ পোছাক পিন্ধি কেনে দেখুওৱা হয় আৰু লগতে কোনটো সংস্কৃতিৰ কোনটো ফেষ্টিভেল আৰু বহুতো আৰু
আৰু এতিয়া মই আপোনালোকক অলপ বেলেক বেলেক ষ্টেটৰ ফেষ্টিভেল দেখাইছো এটো মাঘ বিহু আমাৰ অসমৰ এটো বেংগলীৰ এটো গুজৰাটী দেখুৱা হৈছে গুজৰাটৰ ফেষ্টিভেল উত্তৰণ এইপিনে বিহাৰী দেখুৱা হৈছে ইয়াতে খিচিৰি পৰ্ব আৰু ইয়াতে উৰিষ্যাৰ আছে মাকৰা চোলা বিবেক আৰু এইপিনে ৰাজস্থান এইটো দেখুৱা হৈছে ইয়াতে अरे पंजाब ये क्या है लोहड़ी ओह अच्छा अच्छा अरे एटीएम में अपन लोग एक मूवी कॉन्सेप्ट दिखाए सो छोटा पंडित भूल भुलैया तुम ही हीरो अक्षय कुमार तुम ही अच्छा अच्छा ए पेरबिनर निसने मूवी बोर जुनबुर सोसाइटी इश्यूज बोर दिखाए हे बोर कंटेम्पररी फिल्म बोली कहा जाए आरो इफले साउ एडो फाइ अमर कॉमर्स और फाइनेंस डिपार्टमेंट और यादे पूरा दिखवाइसे এটা রামায়ণ দেখাইছে আরম্ভণি ইয়ার পরা তুমি কি হয়েছা দশরথ রাজা আর ইয়াতে রজার তিনজন রানী দেখাইছে পুরা আরম্ভণির পর শেষরলেকে রামায়ণটা দেখাইছে কেনেকে বনবাসত গল কেনেকে যুদ্ধ হল আর আমি কিয় দিওয়ালি সেলিব্রেট করো গোটাই দেখাইছে ইয়াতে চিনিয়ে নাপায় কি হৈছা কি হৈছা ৰাম আৰু তুমি চাউথৰ পৰা হৈছা কি হৈছা পংগল পংগল মই পংগল চেলিব্ৰেট কৰি আছো মানে ইহঁতে পংগল ফেষ্টিভেলটো চেলিব্ৰেট কৰি দেখাইছা নে এতিয়া ইফালে চাওক ইয়াতে কঙালী বিহু দেখুৱা হৈছে কঙালী বিহু মানে কাতি বিহু ন অকে আৰু ইফালে জোচ চাওক এতিয়া সবে ঘুরি কেনে আকো কলেজলৈকে আহিছে আৰু এতিয়া বৰ্তমান আমাৰ ৰেলিটো ঠিক হৈছে আৰু ইয়াতে আমি এটা বলা বহি আছো ইপিনে পিছত সবে আছে এতিয়া আৰু সবে এনেকে নাচি হাঁহি ফূৰ্তি কৰি ৰিজাল্টৰ কাৰণে অপেক্ষা কৰি আছে আৰু এনেকে কিছু সময় অপেক্ষা কৰাৰ পিছত আমাৰ জাজে আমাৰ ৰিজাল্টটো ঘোষণা কৰিলে তো থাৰ্ড হল হিষ্ট্ৰি ডিপাৰ্টমেণ্ট ছেকেণ্ড হল ইকনমিক্স ডিপাৰ্টমেণ্ট আৰু ফাৰ্ষ্ট হল ফাইনেন্স ডিপাৰ্টমেণ্ট তো যদি ভিডিওটো চাই ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্রাইব কৰিব টিল দেন বাই বাই টেক কেয়াৰ